Hello, one of all Kikobor, Akako Hokolo Valles, and Moyo Valles was yet on two video level and cops. Agatom and I should get a tip of the stone by Suliga de Bullet. I did block the upper arm for you upon the side of the Kikolo again. চুলিকাটি আহি গলো ঘর তারপর এতিয়া ঘরতে থাকিম আজি শুকুরবার তারপর চাহকন খাই লো চাহকন খাই লো স্কুল পাহি মেলি ভাত কেটা খালো ভাত কেটা খাই মেলি অকমান খালো তারপর উঠিলো উঠি মেলি পথারলে যাম ঠেণ্ডালি নাহিছে আৰু বতলটো ভাল হৈছে আৰু অকমান অকমান গৰম কমিছে অকমান অকমান যাব লগ ঘৰলৈ যাওঁ বন্ধুসকল এতিয়া ৰাতি 10টামান বাজিছে লগৰ এজনে ফোন কৰিলে যে খানা এটা আয়োজন কৰিছোঁ তয়ো আহ তাৰপিছতে মই আহিলোঁ তেখেতসকলে বনাই আছে এয়া দাইল বনাই আছে এয়া আলু কাটি থৈছে আৰু এয়া খাচী মাংস ময়ো অলপ দেৰি সিহঁতকেইটাৰ লগতে বহিলোঁ বহাৰ পাছত সিহঁতে বনালে তৰকাৰী তাৰপাছতে খানা হৈ গ'ল ৰেডি তৰকাৰীখন ইমানেই ধুনীয়া হ'ল ইমানেই সোৱাদ হ'ল তাৰপিছত খানা অলপ বেছিকৈ খাই ল'লোঁ খোৱাৰ পাছত তাৰপিছত খানা খাই লৈ ঘৰলৈ ওলাই আহিলোঁ ৰাতি ঠিক 11টামান বাজি গ'ল খানা খাই মেলি হোৱালে বন্ধুসকল কালি ৰাতি আহি পুৱা অলপ দেৰি হৈ গ'ল প্ৰায় 11টামান বাজিলে ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ এতিয়া ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে Yeah!